itu bicara mana kok udah jauh ya. হড় পায় গুছ আমি স্কালটা হৈছিল বক্স পাঁচ গুছ মিস পাঁচ পিছেন এনে গাড়ি গৈ আছে এ পার কৰি দিলো এ একদম বাছি লাগি গৈ ভিৰ লাগি গৈ কত কোন মেলিব গৈ এবে ইয়াৰে মেলিব লাগে এটা দিব লাগে এটা এটা দিদিও নি এৰা দি কৰি দিলো কি মেটা কানি এটা কই পাৱল গৈ যাব যাব কাৰণ বিছনাকে হাফ মানুহৰ কথা খান্দি নকয় ই এখন নিগনি হাফে খান্দি নকয় হি নিগনি এটা কৰি আমাৰ
Gua aku teman tuh sabun jen. Ini kan ini mah.